Oscar, এয়া আবেলিৰ সংবাদ মই কৃপাঞ্চল প্ৰাসবংশী 22 জানুৱাৰীত অযোধ্যাত মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ ৰাম মন্দিৰ মুকলিৰ বাবে ইতিমধ্যে তীব্র গতিত প্ৰস্তুতি চলোৱা হৈছে ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অংশগ্ৰহণৰ বাবে অসমৰ পৰা যাব মুঠ 110 গৰাকী লোক উত্তৰ পূবৰ পৰা 90 গৰাকী লোক যাব মুকলি অনুষ্ঠানলৈ ৰাম মন্দিৰৰ মুকলি অনুষ্ঠানত অসমৰ পৰা পঠিয়াব বহু সামগ্ৰী চাহপাত ডালচেনি জলকীয়া তেজপাত আদাকে ধৰি 8 টন সামগ্ৰী অসমৰ পৰা পঠিওৱা হ'ব 20 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব অংশগ্ৰহণ কৰা লোকৰ লগতে সামগ্ৰীসমূহ উদ্বোধনী অনুষ্ঠানত অংশগ্ৰহণৰ বাবে ৰাম মন্দিৰলৈ অসমৰ পৰা যাব মাজুলীৰ সত্ৰাধিকাৰ ননিগোপাল গোস্বামী জনাৰ্দন দেৱ গোস্বামী পীতাম্বৰ দেৱ গোস্বামীৰ লগতে শংকৰ সংঘৰ পদাধিকাৰ সত্ৰ মহাসংঘৰ সভাপতি সম্পাদক কামাখ্যাৰ বৰদলৈ কবীন্দ্ৰ শৰ্মাও যাব উদ্বোধনী অনুষ্ঠানলৈ ডিব্ৰুগড়ৰ পৰা বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে 14 জানুৱাৰীত ৰাম জন্মভূমিলৈ ৰাওনা হ'ব ৰেলখন 16 জানুৱাৰীত অযোধ্যাত উপস্থিত হ'ব ৰেলখন আগৰতলাৰ পৰাও 16 জানুৱাৰীত যাব আন এখন ৰেল ৰাম মন্দিৰত দিয়াৰ বাবে গুৱাহাটীৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰ পৰা লৈ যোৱা হৈছে মাটি আৰু ব্ৰহ্মপুত্ৰৰ পানী জম্মু কাশ্মীৰৰ ৰাজৌৰিত সন্ত্ৰাসবাদীৰ ভয়ংকৰ এম্বুছৰ পিছৰে পৰাই সেনাৰ তীব্ৰতৰ অভিযান আক্ৰমণস্থলীৰ পৰা আজি উদ্ধাৰ কৰা হৈছে তিনিজন সেনা জোৱানৰ মৃতদেহ ইতিমধ্যে পুঞ্চ আৰু ৰাজৌৰিত মোবাইল ইণ্টাৰনেট সেৱা বন্ধ কৰি দিয়া হৈছে উল্লেখ কৰিম যে শুকুৰবাৰে পুঞ্চ জিলাৰ টোপাপীৰৰ সমীপত উগ্ৰপন্থীয়ে দুখন সেনা জোৱানৰ বাহনত এম্বুছেৰে আক্ৰমণ কৰাত চাৰিজন সেনা শ্বহীদ হৈছিল বিশেষ সূত্ৰৰ মতে উগ্ৰপন্থী আক্ৰমণৰ সৈতে জড়িত থকাৰ সন্দেহত সোধা পোছাৰ বাবে 7-8 লোকক আটক কৰা হৈছে শুকুৰবাৰে নিশা জম্মুস্থিত হোৱাইট নাইট কৰ্পছৰ জেনেৰেল অফিচাৰ কমাণ্ডিং লেফটেনেণ্ট জেনেৰেল সন্দীপ জৈন আৰু আৰক্ষী সঞ্চালক প্ৰধান আৰ আৰ চোৱাইনে এম্বুছৰ স্থান পৰিদৰ্শন কৰি নিৰাপত্তাৰক্ষীৰ পৰ্যালোচনা কৰাৰ সময়তে সন্ত্ৰাসবাদীক বিচাৰি উলিয়াবলৈ ঘন বনাঞ্চলত ব্যাপক তালাচী অভিযান চলাইছে ইজৰাইল হামাছৰ যুদ্ধত এই পৰ্যন্ত মৃত্যু হৈছে 20,000 লোকৰ ইজৰাইলৰ স্থল আক্ৰমণত নিহতৰ সংখ্যা বৃদ্ধি পাইছে পূৰ্বতকৈ ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰা তথ্য অনুসৰি গাজাত বৃদ্ধি পাইছে সাধাৰণ লোকৰ মৃত্যুৰ সংখ্যা একেদৰে গাজাৰ পৰা স্থানচ্যুত হৈছে 85% লোক 1.5 লাখতকৈ অধিক লোকে অনাহাৰে দিন কটাইছে গাজা ষ্ট্ৰীপত ইফালে ৰাষ্ট্ৰসংঘৰ মজিয়াত গাজালৈ সাহায্য প্ৰেৰণ আৰু যুদ্ধবিৰতি সম্পৰ্কত নিৰাপত্তা পৰিষদত পুনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈছে ভেটো ক্ষমতা থকা আমেৰিকাই এই ভোটগ্ৰহণ প্ৰক্ৰিয়াত নিজৰ স্থিতি প্ৰকাশ কৰাৰ বিপৰীতে নিৰাপত্তাজনিত কাৰণত গাজাত প্ৰৱেশ কৰা সামগ্ৰীসমূহ পৰীক্ষা কৰাতহে গুৰুত্ব দিছে লগতে গাজাৰ যুদ্ধবিৰতি আৰু সাহায্য প্ৰদানৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘই বিচৰা দায়িত্বত নস্যাত কৰিছে এতিয়াও নিৰাপত্তা পৰিষদত ভোটগ্ৰহণ সম্পূৰ্ণ হোৱা নাই নুমলীগড়ৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত ট্ৰাকে মহতিয়াই নিলে মাৰুতি ৱাগন আৰু বাহন ট্ৰাকৰ খুন্দাত বিধ্বস্ত হৈছে ৱাগন আৰু বাহনৰ সন্মুখভাগ দুৰ্ঘটনাৰ ফলত বাহনখনৰ চালক আৰু দুগৰাকী আৰোহী গুৰুতৰভাৱে আহত হৈছে সংকটজনক অৱস্থাত দুয়োকে হাস্পতালত ভৰ্তি কৰোৱা হৈছে কিন্তু হাস্পতালত এজনক মৃত ঘোষণা কৰিছে চিকিৎসকে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰিছে ট্ৰাকখনে দুৰ্ঘটনাত আলী হুছেইন নামৰ লোকজনৰ মৃত্যু হোৱাৰ লগতে জিয়াৰুৰ হুছেইন আৰু ৰিজুবাৰ হুছেইনক উন্নত চিকিৎসাৰ বাবে যোৰহাট মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে এইবাৰ গৰু চুৰিত 2 আৰক্ষীৰ পুত্ৰ নিশা নগাঁৱত গৰু আৰু ছাগলী চুৰি জুৰিয়াত ড্ৰাগছ ক্ৰয় কৰিবলৈ আহোঁতে ৰাইজে আটক কৰিছে কিশোৰৰূপী 2 চোৰক বিলাসী I-20 বাহনত চুৰি গৰু আৰু ছাগলীৰে সৈতে ৰাইজে হাতেলোতে আটক কৰিছে কিশোৰ দুটাক আটকাধীন এজন কিশোৰ অৱসৰপ্ৰাপ্ত আৰক্ষী বিষয়া হোৱাৰ বিপৰীতে আনজন কিশোৰৰ পিতৃ
কর্মরত আরক্ষী হাবিলদার হিসাবে ধৃত কৃষক দুজনৰ ঘৰ হৈছে ৰহাৰ খৰাগাঁৱত জনাইছো গৰু চুৰিৰ দুই আৰক্ষীৰ পুত্ৰ নিখা নগাঁৱত গৰু আৰু ছাগলী চুৰি কৰি আহি থাকোঁতে I-20 বাহনৰ সৈতে দুগৰাকী কিশোৰক আটক কৰিছে ৰাইজে সাত দিনৰ ভিতৰত বিক্ৰী কৰা সন্তানক উভতাই অনাৰ পিতৃমাতৃক নিৰ্দেশ আৰক্ষীৰ ৰঙাপৰাৰ এক নং নামনি গাঁৱত 7000 টকাত বিক্ৰী কৰিছিল সন্তানক অৰুণাচলৰ ডিৰাঙত 5 বছৰীয়া সন্তানক বিক্ৰী কৰিছিল পিতৃমাতৃয়ে পিতৃ হাকিম আলী আৰু মাতৃয়ে বিক্ৰী কৰিছিল সন্তানক 5 দিন পূৰ্বে কাম বিচাৰি দুই গৈছিল অৰুণাচললৈ উভতি আহিবলৈ হাতত পইচা নথকাত বিক্ৰী কৰিলে সন্তানক ৰঙাপৰালৈ উভতি অহাত ৰাইজে ধৰি দূৰকে গতালে আৰক্ষীক পূৰ্বেও আন এটি সন্তানক বিক্ৰী কৰিছিল বালিপৰাত মালিগাঁৱৰ গোটানগৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰক লৈ তীব্ৰ চাঞ্চল্য অব্যাহত আছে পাহাৰীয়া অঞ্চলত উদ্ধাৰ হোৱা যুৱতীগৰাকীৰ মৃতদেহত আঘাতৰ চিন দেখা পোৱা গৈছে শুকুৰবাৰে উদ্ধাৰ কৰা হৈছে যুৱতীগৰাকীৰ মৃতদেহ ঘটনাক লৈ সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ইতিমধ্যে আৰক্ষীয়ে যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰাৰ লগতে তদন্ত অব্যাহত ৰাখিছে আছে কি হৈছে তাতে যাওক কিন্তু বয়স্ক মানুহ খোজ কৰিব নোৱাৰে বেমাৰী মানুহ এতিয়া ময়ো নাই ঘৰত মই গৈছিলোঁ সেইটো বেলেগৰ ঘৰত ঘৰতালা মাৰি আহি পেলাই এক খেজ দুখ যাওঁতে চাওঁ তিনিটা বজাত যাওঁ এটা মানুহ ডেড বডি হৈ এনেকৈ হৈ পৰি আছে মহিলা মোকতো ধৰিব নোৱাৰি ওপৰ হৈ পৰি আছে ইফালে মূৰৰ ইফালে খুন কৰা আছে বহুতখিনি ৰঙা চুৱাটাৰ এটা পিন্ধা আছে ক'লা কুৰ্তাৰ নিচিনা এটা পেণ্ট পিন্ধা আছে তাৰপিছত ৰাস্তাত দুপাত চেণ্ডেল আছে এক জেগাত নহয় বেলেগ বেলেগ জেগাত চেণ্ডেল পৰি আছে চুলৰ গাডাৰ এটা পৰি আছে চাবি পৰি আছে অলপ পইচা পৰি আছে তাৰপিছত আমি চব মানুহ হাল্লা চিলা কৰোঁতে মানুহ গোট খালে খাওঁতে তাৰপিছত পুলিচক ফোন কৰিলে পুলিচ আহিল আহি পেলাই এইবিলাক চেক কৰি কৰাৰ পিছত এইবিলাকে হ'ল আৰু এইটো সন্দেহ পুলিচে একবাৰ কয় বাঘেও ধৰিছে নেকি না মৰ্ডাৰে এইটো ধৰিব পৰা নাই এ পি এছ চি কেলেংকাৰীত পুনৰ তিনি বিষয়ালৈ চমন কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক জাননী 26 ডিচেম্বৰত এছ আই টিত হাজিৰ হ'ব লাগিব দুই তথাকথিত বিষয়া দুয়োৰে বিৰুদ্ধে নম্বৰ জালিয়াতিৰে চাকৰি লোৱাৰ অভিযোগ কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকাক গ্ৰেপ্তাৰৰ সম্ভাৱনা 2 জানুৱাৰীত এছ আই টিত হাজিৰ হ'ব লাগিব এ পি এছ নন্দিনী কাকতি পি এছ চি কেলেংকাৰীত পুনৰ তিনি বিষয়ালৈ চমন জাৰি কৰা হৈছে কৰ পৰিদৰ্শক জয়ন্ত দলে আৰু প্ৰিয়ংকা ডেকালৈ জাননী জাৰি কৰা হৈছে 26 ডিচেম্বৰত এছ আই টিত হাজিৰ হ'ব লাগিব দুই তথাকথিত বিষয়া আবেলিৰ সংবাদ অব্যাহত থাকিব লৈছোঁ এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং টেঙেৰী আৰক্ষী থানাৰ অন্তৰ্গত টেকেৰী গাঁৱত এগৰাকী ছাত্ৰীৰ মৃত্যুক লৈ আজিও উত্তপ্ত হৈ আছে বৰদুমচা পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে অঞ্চলটোৰ ৰাইজে প্ৰতিবাদৰ ফলত অসম অৰুণাচলৰ যাতায়াত ব্যৱস্থা ব্যাহত হৈছে উল্লেখ কৰিম যে অৰুণাচলত মৃত্যু হৈছিল 10 বছৰীয়া এগৰাকী কিশোৰীৰ এগৰাকী শিক্ষয়িত্ৰীয়ে ছাত্ৰীগৰাকীক পঢ়ুৱাম বুলি লৈ গৈছিল অৰুণাচলত শুকুৰবাৰে কিশোৰীগৰাকীয়ে আত্মহত্যা কৰা বুলি পৰিয়ালৰ লোকক অৱগত কৰিব পৰিয়ালৰ লোকৰ অভিযোগ এয়া এক পৰিকল্পিত হত্যাকাণ্ড কিশোৰীগৰাকীৰ শৰীৰত নিৰ্যাতনৰ চিহ্ন স্পষ্ট হৈ আছে ঘটনাৰ উচিত তদন্ত বিচাৰি নিশা কেইবাটাও দল সংগঠনৰ সহযোগত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু আজিও সেই প্ৰতিবাদৰ ধাৰা অব্যাহত ৰাখিছে অঞ্চলবাসীয়ে ছোৱালী এগৰাকী আচলতে অৰুণাচল প্ৰদেশৰ এগৰাকী শিক্ষয়িত্ৰী এগৰাকী ঘৰত আচলতে আছিলে
প্রায় এবছরমান পরিয়ালের লোকে আমাকে জানিলে দিয়া মতে প্রায় আজি এবছরমান এবছরমানেই হল ছোৱালীজনী তাই ঘর থাকা। কিন্তু যাকালি থানা যোগে একটা থানা যোগে একটা খবর পাওঁ যে ছোৱালীজনী আসলে মৃত্যু হয়েছে। আর যেতিয়া পরিয়ালের লোকে আহে গোটে বডি তো যেটা চেক করে তাহলে বডি তো গোটে চাই গম কোলকে কব বিচারিছে যে আসলতে আত্মহত্যা নহয় আসলতে হত্যা করা হয়েছে। গতি আমি আজি বিভিন্ন স্থানীয় দল সংগঠন আসলে একত্রিত হয়ে আমি আজি বৰদুমচা সীমান্ত গেট বন্ধ করেছো। আর আমার এটা কথা আমি স্পষ্ট হওয়াকে আপনার কব বিচারি যে যদি অতি শীঘ্রই পরিয়াল আসলে যদি ন্যায় নাপায় কিন্তু আমি বিভিন্ন জাতি জনগোষ্ঠী সংগঠন প্রায় বৰদুমচা বাইকে আমি গোটাই একত্রিত হয়ে কিন্তু আগুন অনির্দিষ্ট কাললে কিন্তু আমি গেট বন্ধ করবলে আমি বাধ্য হম। ছোৱালীজনী মই মানে পঢ়িবৰ কাৰণে দিয়া হৈছিলে, পঢ়িবৰ কাৰণে মানে ধৰ গাঁওবুঢ়া মানে গাঁওবুঢ়া পিতাকক দিয়া হৈছিলে। তাৰপিছত আৰু তেওঁক দি মেলি মানে তেওঁ পা আৰু ছোৱালীজনী তেওঁ মানে মোক নুসুধা নেমেলাকৈ ইয়াত মানে ধৰ বৰদুমচা মানে ধৰ হেৰি বৰদুমচা বিৰাজ কোঁৱৰক মানে পত্নীক মানে ধৰ তেওঁ কুমুং কথাত মানে মাষ্টনী কয় তাত মানে ধৰ দিয়া হৈছিলে মানে মোক আমুক গাৰ্জেনক নজনাকৈ। বৃহস্পতিবাৰে মানে যে ৰাতি মানে থানাৰ পৰা মানে খবৰ দিছে মোক যে আপোনাৰ ছোৱালীজনী মানে যে মানে মৃত্যু হৈছে, ছুইচাইড কৰিছে এনে বুলি। এতিয়া দহ বছৰীয়া ছোৱালীজনী মানে ধৰ এতিয়া মোক কেনেকৈ মানে ছুইচাইড কৰিব, দহ বছৰীয়া ছোৱালীজনী চিম গাঁঠিটো দিবই নাজানেচোন। ছোৱালীজনী মই ডেথ হোৱাৰ পাছত ইয়াত আহি মেলি চাইছোঁ, চাই মেলি গোটেই শৰীৰত মানে একদম মারপিট করে একদম পুরা কুলা পেলাই থাকে, কারণ কেলে একদম সুইসাইড করা নহয় ডাইরেক্ট হত্যা করেছে। বিগত চব্বিশ ঘণ্টাত দেশত নতুনকৈ কোভিডত আক্রান্ত হয়েছে 752 গৰাকী। শুক্রবার দিনটোত কোভিড আক্রান্ত হয়ে 4 গৰাকীৰ মৃত্যু হয়েছে। এই পর্যন্ত দেশত কোভিড আক্রান্ত হয়ে 20 জনের মৃত্যু হয়েছে। বর্তমান কোভিড সক্রিয় রোগীর সংখ্যা হয়েছে 3,420 গৰাকী। কেরালাত সর্বাধিক কোভিড আক্রান্তর মৃত্যু হয়েছে। আনহাতে ভারতত কোভিডর নতুন ভেরিয়েন্ট JN.1 আক্রান্ত হয়েছে 22 গৰাকী। ইয়ার 21 গৰাকী গোয়া আর 1 জন কেরালার। তামিলনাড়ু, মহারাষ্ট্র, কর্ণাটকতো আক্রান্ত হয়েছে বহুলোক। তেলেঙ্গানা, পুদুচেরি, দিল্লি আর গুজরাটতো আক্রান্ত হয়েছে কেইবাজনো লোক। একেদরে গোয়া আর পঞ্জাবতো কোভিডত আক্রান্ত রোগীর তথ্য পোৱা গৈছে। বিগত চব্বিশ ঘণ্টাত আমি এখন টেলি আপনার দেখাইছো গ্রাফিকালি। নতুনকৈ সংক্রমণ হয়েছে 752 গৰাকী, কোভিডত এতিয়ালৈকে আক্রান্ত হয়েছে 3,420 গৰাকী আর মৃত্যুর সংখ্যা বিগত চব্বিশ ঘণ্টাত 4 গৰাকী। সর্বমুঠ এইবারের কোভিডত মৃত্যু হওয়া লোকের সংখ্যা হয়েছে 20 গৰাকী। আনফালে কোভিডক লৈ চিন্তাৰ কাৰণ নাই। অসমত এতিয়াও অহা নাই নতুন ভেৰিয়েণ্টৰ কোভিড। এতিয়াই নতুন SOP জাৰি কৰাৰ সময় অহা নাই। কোভিড সন্দৰ্ভত এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কোভিডৰ বাবে সকলো ফালৰ পৰা ৰাজ্য চৰকাৰ সাজু হৈ আছে বুলিও মন্তব্য কৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। আমাৰ ইয়াত আমি সদায় টেষ্ট কৰি আছোঁ কিন্তু জিৰ' আহি আছে। শেহতীয়াভাৱে বাহিৰৰ পৰা অহা এটা কেছ আমি পাইছোঁ, সুইজারল্যান্ড নেকর আহিছিলে। গতিকে তেওক আমি লগে ট্রিটমেন্ট দিছো, ঔষধ পাতি দিছো আর আইসোলেটেড করে রাখিছো আর RT-PCR টেস্ট করবলে লৈ আহিছো। আর ইয়ার উপরও আমি প্রত্যেকখন চিকিৎসালয়ত সেইমতে আইসোলেটেড বেড ডক্টর সকলকে আমি প্রস্তুত রাখিছো, যিকোনো মুহূর্ততে আমি ভাল ধরনের যাতে মুখামুখি হব পারো। এইটো এটা সাব ভেরিয়েন্ট, JN.1 সাব ভেরিয়েন্ট, এইটো যথেষ্টখিনি দুর্বল ভেরিয়েন্ট। গতিকে ইমান চিন্তা কৰিবলগা হেৰি নাই। আমি যিখিনি পরীক্ষা নিরীক্ষা করি বা তার বিশেষজ্ঞ সকলে আমাক জনাইছে, গতিকে এইটো একেবারে এইটো এটা সাব ভেরিয়েন্ট, খুব উইক, গতিকে তাক লৈ আমি চিন্তা করা টেস্ট এতিয়ালৈকে বাধ্যতামূলক নহয়, SOP এতিয়া দিয়া নাই। যিবিলাক রাজ্যত কোভিড ভালকে হৈছে তেওঁলোকৰ কাৰণে হৈছে, কিন্তু আমাৰ ৰাজ্যত সেইটো আৰম্ভ হোৱা নাই, গতিকে আমি কোনো নতুন SOP দিয়া নাই, কিন্তু সাৱধানতা আমি অৱলম্বন কৰিছোঁ। নাই
প্রয়োজনত জল্লাদ হবলৈ সাজু আছে দিসপুরিয়া বিধায়ক অতুল বৰা। ফাঁসি কাঠত জল্লাদৰ ভূমিকা লবলৈ সাজু আছে বিধায়ক অতুল বৰা। নিজে ফাঁসি কাঠৰ ৰছী টানি কঠোৰ শাস্তি দিব বন ধ্বংসকাৰীক। বনাঞ্চল ধ্বংসৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে বিধায়ক অতুল বৰাই। ৰাজ্যত ঘটি থকা বনাঞ্চল ধ্বংসকাৰীক কঠোৰ শাস্তিৰ দাবী তুলিছে চৰকাৰক। প্ৰয়োজনত বন ধ্বংসকাৰীক ফাঁসিৰ কাঠত ওলমাবলৈ আহ্বান জনাইছে চৰকাৰক বিধায়ক অতুল বৰাই। মহানগৰীৰ সোনচালিত ব্ৰহ্মপুত্ৰৰ বুকুত চলি থকা অবৈধ বালি খননৰ বিৰুদ্ধে সৰব হৈ পৰে বিধায়কগৰাকী। মুন দত্ত আৰু লালচান্দ নামৰ দুজন লোকৰ নেতৃত্বত বালিৰ অবৈধ খনন চলাৰ অভিযোগ বিধায়কগৰাকীৰ। গছ কাটিব দিছপুৰ সমষ্টি পাহাৰ কাটিব সেইটো নহয়। দিছপুৰ সমষ্টি মই এম এল এ হয়, কিন্তু মোৰ আত্মাটো অসম হিচাপেও আছেতো। মই ডিগবৈত গছ কাটিলেও মোৰ গা বেজবেজাই যায়। প্ৰকৃতিৰ সংস্কাৰ কৰা মানুহক মই কি শাস্তি দিব লাগে সেইটো মানে বহুত ওপৰত মই ভাবিছোঁ। তেওঁলোকৰতো ফাঁচি কাঠতে খাৰা হেৰি কৰিব লাগে, মোৰ ওলমাব লাগে। আৰু ৰছী তলা মানুহটো যদি না কোনোবা নাপায় বিচাৰি, সেই ৰছী তলা মানুহটো মই মানে এইটো ৰছীডাল তলা মানুহটোক মোকে দায়িত্ব দিলে মই সেইটো গ্ৰহণ কৰিবলৈ ৰেডি আছোঁ। তেওঁলোকৰতো ফাঁচি কাঠতে খাৰা হেৰি কৰিব লাগে, মোৰ ওলমাব লাগে। আৰু ৰছী তলা মানুহটো যদি না কোনোবা নাপায় বিচাৰি, সেই ৰছী তলা মানুহটো মই মানে এইটো ৰছীডাল তলা মানুহটোক মোকে দায়িত্ব দিলে মই সেইটো গ্ৰহণ কৰিবলৈ ৰেডি আছোঁ। কাৰণ উপস্থিত কাটি তাত গৈ লাঠি ল'ব লাগিছিলে, মাৰপিট কৰিব নোৱাৰো নহয়। মইতো থানাৰ উচি হ'লেতো বা সেই পাৱাৰটো যদি মোৰ থাকে, মইতো লাঠি চাঠি লৈ কোবাই মেলি হাত ভৰি ভাঙিয়ে দিম। সেইটো মইতো ব্যৱস্থা ল'ব নোৱাৰোঁ। ব্যৱস্থা ল'বলৈ কাৰোবাক ক'ব লাগিব। তেওঁলোকে হেঁপা তেওঁলোকৰ কিছুমানৰ পইচাৰ প্ৰতি লোভ আছে, গতিকে পইচা টইচা খুৱাই কামবিলাক কৰি থাকে। কিন্তু চবেইটো বদমাছ নহয়, ভাল অফিচাৰো আছে। শনিবাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কামাখ্যা মন্দিৰ, হনুমান মন্দিৰ আৰু উগ্ৰতাৰা দেৱালয়ত পূজা অৰ্চনা কৰে। দেশৰ ৰাইজৰ মংগলৰ বাবে এই পূজা কৰা হৈছে বুলি জানিবলৈ দিয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে। আমি আপোনাক এড্ৰেছ দেখুৱাম। শনিবাৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক দেখা গ'ল কুৰ্তা পায়জামাত। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কামাখ্যা মন্দিৰ দৰ্শন কৰিলে, হনুমান মন্দিৰ দৰ্শন কৰিলে, উগ্ৰতাৰা দেৱালয়তো পূজা অৰ্চনা কৰিলে। দেশৰ বাবে, দহৰ বাবে, ৰাইজৰ বাবে, মংগলৰ বাবে এই পূজা কৰা হৈছে বুলি বা পূজা কৰিছে বুলি তেখেতে ইতিমধ্যে জানিবলৈ দিছে। দেখুৱাইছোঁ ইয়াৰ উগ্ৰতাৰা মন্দিৰতো তেখেত গৈ পৰিভ্ৰমণ কৰা, এই কামাখ্যা দেৱালয়ত পৰিভ্ৰমণ কৰা। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে আজি এই মন্দিৰত দেৱালয়ত পূজা অৰ্চনা আগবঢ়াই দেশৰ মংগল কামনা কৰে। চৰণ মূৰ দোৱালো, মনটো ভাল লাগে নহয়, কাৰণ মায়েতো সকলোকে মৰম কৰে। যি ইয়ালৈকে আহে মাৰ চৰণত মূৰ দোৱাই, মায়ে সকলোকে মৰম কৰি শক্তি প্ৰদান কৰে। গতিকে আমাক শক্তি লাগে আৰু ভক্তিও লাগে, হয়নে? গতিকে আমি শান্তিও লাগে, আৰু যাতে আমি জ্ঞান বুদ্ধি বল মাৰ কৃপাত লৈ যাতে দেশক নিস্বাৰ্থভাৱে সেৱা কৰি যাব পাৰোঁ, তাৰ কাৰণে মাৰ আশীৰ্বাদ বিচাৰিছোঁ। আৰু সকলোৰে মংগল হওক। দেশত জনসাধাৰণে এতিয়া যেনেধৰণে উন্নতিৰ দিশত আগুৱাবলৈ সক্ষম হৈছে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত, গতিকে আৰু দেশখন আগুৱাই যাওক, তাকেই যেন মায়ে সদায় কৃপা কৰে। ৰাম মন্দিৰ মুকলিক লৈ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ইতিমধ্যে মন্তব্য কৰিছে। তেখেতে কৈছে যে কথা আৰু কামৰ মাজত আমাৰ চৰকাৰৰ মিল আছে। কংগ্ৰেছৰ 60 বছৰীয়া শাসনকালত সেয়া হোৱা নাই। দেশত কেইবা কোটি দৰিদ্ৰ জনতাক মোদী চৰকাৰে সকাহ দিছে, কংগ্ৰেছে যিটো দিব পৰা নাছিল। কাম হয়নে? যেনেধৰণে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া ভাৰতবৰ্ষৰ 140 কোটি জনগণক প্ৰতিশ্ৰুতি দিছিল, আজি সেই কাম সম্পূৰ্ণ কৰিছে। আৰু তেনেধৰণে প্ৰতিটো কামেই তেখেতে সম্পূৰ্ণ কৰিছে। আজি আটাইতকৈ উল্লেখযোগ্য কথা, এই পবিত্ৰ স্থানত মই যদিও বা ৰাজনীতিৰ কথা ক'ব নালাগে, তথাপি সঁচা কথা এটা ক'ব বিচাৰোঁ, সত্যৰ ওপৰত প্ৰতিষ্ঠিত। কংগ্ৰেছে প্ৰায় 60 বছৰ কাল ৰাজত্ব কৰিলে, তেখেতসকলে গৰীবী হাতাও গৰীবী হাতাও কৈ থাকে, আঁতৰাব নোৱাৰিলে। কিন্তু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেনেধৰণে শ্লোগান দিয়া নাছিল, কিন্তু চবকা সাথ চবকা বিকাশ বুলিয়ে কৈছিল। আৰু আজি নীতি আয়োগৰ যিটো তথ্য আপোনালোকে সকলোৱে দেখিছে, যে আজি ষ্টাডি ৰিপৰ্টে কৈছে যে যোৱা 9.5 বছৰৰ ভিতৰতে 13.5 কোটি মানুহক সেই দৰিদ্ৰতাৰ পৰা উদ্ধাৰ কৰিলে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰ। 13.5 কোটি ইউৰোপৰ বহুত ৰাষ্ট্ৰৰ, একো এখন ৰাষ্ট্ৰৰ জনসংখ্যাতকৈ বহুত ওপৰত, নহয়নে? গতিকে
আজি সেইখিনি কাম কৰাৰ বাবে ভাৰতবৰ্ষত এতিয়া প্ৰতিগৰাকী নাগৰিকে সন্মান সহকাৰে জীৱন নিৰ্বাহ কৰিবলৈ সক্ষম হৈছে, সামাজিক নিৰাপত্তা পাইছে, অৰ্থনৈতিক উন্নয়নৰ বাবে নানা ধৰণৰ সুযোগ লাভ কৰিছে। লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ প্ৰসংগটো কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে। দলে যি দায়িত্ব দিয়ে তাকে পালন কৰিম, জোৰ পৰা দিয়ে সেয়াই পালন কৰি যাম। দলে যি সিদ্ধান্ত দিয়ে সেইটোকে কৰিব লাগিব, হয়নে? দলে সিদ্ধান্ত দিব, সেই সিদ্ধান্তক কাৰ্যকৰী কৰিব লাগিব, এইটোৱে কথা, বেলেগ কথা নাই। ইয়াত আমাৰ ব্যক্তিগত কথা আহিব নোৱাৰে। আপুনি সাজু হৈ আছে? আপুনি সাজু আছে? দলৰ নিৰ্দেশটো আমি পালন কৰিবই লাগিব, নহয়? দলে যি কয়। আবেলিৰ সংবাদত লৈছো আন এটা বিৰতি।